2023 বৰ্ষৰ পৰীক্ষা আমাৰ প্ৰেক্টিকেল পৰীক্ষাটো অকণ আগতীয়াকৈ হ'ব যেনেকৈ যোৱা বছৰ ধৰি প্ৰেক্টিকেল পৰীক্ষাটো আৰম্ভ হ'ব ফেব্ৰুৱাৰী 24 তাৰিখ আৰু 25 তাৰিখে এইবাৰ কি হৈছে প্ৰেক্টিকেল মানে আমাৰ নতুনকৈ তিনিটা ছাবজেক্ট আৰম্ভ হৈছে এটা হ'ল অটোমোটিভ আৰু আনটো হ'ল আপোনাৰ ইলেক্ট্ৰনিক্স এণ্ড হাৰ্ডৱেৰ আৰু এটা এনিমেল হেল্থ ৱৰ্কাৰ এই তিনিটা ছাবজেক্ট নতুনকৈ হৈছে টোটেল আমাৰ 19টা ছাবজেক্টৰ কাৰণে প্ৰেক্টিকেল এক্সামটো আৰম্ভ হ'ব ফেব্ৰুৱাৰী 24 তাৰিখ আৰু ফেব্ৰুৱাৰী 25 তাৰিখ আৰু বাকী থিয়ৰী পৰীক্ষাখিনি আৰম্ভ হ'ব মাৰ্চৰ 3 তাৰিখৰ পৰা আৰম্ভ হ'ব মাৰ্চৰ 3 তাৰিখ 4 তাৰিখ 6 তাৰিখ 9 তাৰিখ 10 তাৰিখ 13 তাৰিখ 14 তাৰিখ 15 তাৰিখ 16 তাৰিখ 18 তাৰিখ আৰু 20 মাৰ্চে লাষ্টত পৰীক্ষা হ'ব গতিকে এই 3 তাৰিখৰ পৰা যিটো থিয়ৰী পৰীক্ষা আৰম্ভ হ'ব আমাৰ এইবাৰ নতুনকৈ 9টা চেণ্টাৰ হৈছে গতিকে টোটেল প্ৰায় 1002টা পৰীক্ষাৰ কেন্দ্ৰত আমাৰ 3 তাৰিখৰ পৰা থিয়ৰী পৰীক্ষাখিনি আৰম্ভ হ'ব গতিকে আমাৰ যিটো ছাবজেক্ট আছে ইংলিছ মেথ ছায়েন্স ছ'চিয়েল এই কোৰ্চ ছাবজেক্টটোত আমি কৰিছোঁ কি টোটেল 90 মাৰ্কছৰ ভিতৰত প্ৰথম 45 মাৰ্কছটো হ'ব অবজেক্টিভ 1 মাৰ্কৰ আৰু বাকী 45 মাৰ্কছটো হ'ব মোৰ দেন 1 মাৰ্ক 2 মাৰ্ক 3 মাৰ্ক কেতিয়াবা 4 মাৰ্কো আহিব পাৰে কিছুমান ছাবজেক্টত আৰু বাকী 10 মাৰ্কছ ইণ্টাৰনেল এছেছমেণ্ট গতিকে এইটো আমাৰ নিউ এডুকেশ্যন পলিচি 2020ৰ আধাৰত আমি আৰম্ভ কৰিছোঁ এই ছাবজেক্টটো এইকেইটা ক্ষেত্ৰত প্ৰেক্টিকেল এক্সাম যিটো আছে যোৱা বছৰ নিচিনাই হ'ব আৰম্ভ এইবাৰ আমাৰ হ'ব কি পৰীক্ষাটো থিয়ৰী পৰীক্ষা হোৱাৰ পাছত যিটো ইভালুৱেশ্যনত আমাৰ কিছু চেঞ্জ হৈছে আনচাৰ স্ক্ৰিপ্টবিলাক আমাৰ চেঞ্জ হৈছে মানে কি আমাৰ এনেকুৱা হৈছে বইখনৰ দুটা পাৰ্ট প্ৰথমে অবজেক্টিভখিনিৰ কাৰণে আৰু বিশেষখিনি ডেছক্ৰিপ্টিভৰ কাৰণে গতিকে দুই ধৰণে হ'ব বেলেগ বেলেগকৈ হ'ব আৰু এইখিনি তেনেকৈ আমি প্ৰস্তুত হৈছোঁ কথা আপোনাক জনাওঁ যে 2022ৰ যিটো ক্লাছ 9 ৰেজিষ্ট্ৰেশ্যন প্ৰায় আমাৰ 5 লাখ পোনপ্ৰথমবাৰৰ কাৰণে হৈছে গতিকে এইবাৰো আমাৰ পৰীক্ষা মই আশা কৰিছোঁ যে আমাৰ পৰীক্ষাৰ আমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা 4,70,000 তলত নহয় আমাৰ লাষ্ট ডেট আছে 15 ডিচেম্বৰ আছে গতিকে আৰু হয়তো আমি এসপ্তাহমান এক্সটেণ্ড কৰিব পাৰোঁ তেতিয়াহে ফিগাৰটো ওলাব এতিয়া আমাৰ প্ৰায় 3.5 লাখৰ ওপৰ এতিয়া হৈ গৈছে আমাৰ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।